সৰ্থেবাৰীত অৱস্থিত স্মাৰ্ট কম্পিউটাৰত গ্ৰাফিক ডিজাইনৰ ওপৰত এখন এদিনীয়া কৰ্মশালা অনুষ্ঠিত হৈ যায়। গুৱাহাটীৰ ৰাজগড়ত অৱস্থিত ক্ৰিয়েশ্যন বাই দীপাংকৰৰ স্বত্বাধিকাৰী দীপাংকৰ ডেকাই সমল ব্যক্তি হিচাপে উপস্থিত থাকি কয় যে বৰ্তমান অসমত গ্ৰাফিক ডিজাইনৰ বহুতো চাকৰিৰ পদ খালী হৈ আছে। যদি ছাত্ৰ ছাত্ৰীসকলে গ্ৰাফিক ডিজাইনত পাৰদৰ্শিতা দেখুৱাব পাৰে তেনেহলে ডেকাই সংস্থাপনৰ সুব্যৱস্থা কৰি দিবলৈ যৎপূৰ্ণাস্থি চেষ্টা চলাব বুলিও তেওঁ উল্লেখ কৰিছে। বৃহত্তৰ সৰ্থেবাৰী অঞ্চলৰ বাবে এয়া উৎসাহৰ বতৰা। এইখিনিতে উল্লেখ কৰিবলগীয়া যে স্মাৰ্ট কম্পিউটাৰে কেৱল ছাত্ৰ ছাত্ৰীসকলক কম্পিউটাৰ শিকোৱাই নহয়, ছাত্ৰ ছাত্ৰীসকলক চাকৰিৰ বাবে উপযুক্ত কৰি তুলিবলৈ দক্ষতা বিকাশৰ ওপৰত কাম কৰি আহিছে। নমস্কাৰ, মই দীপাংকৰ ডেকা। আজি আহিছিলোঁ সৰ্থেবাৰী স্মাৰ্ট কম্পিউটাৰ ইনষ্টিটিউটলৈ এটা বিশেষ ক্লাছৰ কাৰণে। গ্ৰাফিক ডিজাইনিঙৰ ওপৰত আজি এটা এদিনীয়া বিশেষ ক্লাছ এটা কৰিলোঁ। যথেষ্টখিনি ষ্টুডেণ্ট উপস্থিত আছিল। খুব টেলেণ্টেড ষ্টুডেণ্ট আছে ইয়াত। এদিনৰ ক্লাছ এটা কৰি গম পায় কিছুমান তেওঁলোকৰ আগ্ৰহটোও আছে, আৰু যিটো আগ্ৰহ তেওঁলোকক দেখা পালোঁ সেই আগ্ৰহমতে যদি ফটোশ্বপৰ ওপৰত তেওঁলোকে অলপমান গুৰুত্ব দিয়ে বা গ্ৰাফিক্সৰ ওপৰত তেওঁলোকে গুৰুত্ব দিয়ে নিশ্চয় ভাল স্কোপ পোৱা চান্স আছে। কাৰণ জানে আজিকালি চবতে এতিয়া গ্ৰাফিক ডিজাইনিঙৰ স্কোপ ভালেখিনি যথেষ্টখিনি আছে। যিকোনো টেলিভিশ্যন চেনেল হওক, প্ৰিণ্টিং প্ৰেছ হওক, গ্ৰাফিক ডিজাইনিং ষ্টুডিঅ' হওক, সকলোবোৰতে এতিয়া যথেষ্টখিনি মানুহৰ প্ৰয়োজন হয়। গতিকে তেওঁলোকে যদি গ্ৰাফিক্সৰ ওপৰত অকণমান গুৰুত্ব দিয়ে, তেওঁলোকে যদি এটা ক্লাছ কৰে গ্ৰাফিক্সৰ ওপৰত, মই ভাবোঁ নিশ্চয় তেওঁলোকে সফল হ'ব। আৰু আমাকো বহুতখিনি দৰকাৰ হয়, গ্ৰাফিক্সৰ ল'ৰা ছোৱালীৰ বহুতখিনি দৰকাৰ হয়। চ' ভাবোঁ তেওঁলোকে আহক, শিকক, স্মাৰ্ট কম্পিউটাৰ এডুকেশ্যনত ইনষ্টিটিউটত আহক, তেওঁলোকে শিকক। ইয়াৰ পৰা যদি ভালকৈ যদি ক্লাছখিনি কৰিব পাৰে তেনেহ'লে ইয়াৰ পৰা আমাৰ ফালৰ পৰা প্লেচমেণ্ট এটা দিয়াৰ ব্যৱস্থা কৰা আছে। আৰু সকলো ষ্টুডেণ্টৰ নহয়, যিখিনি ষ্টুডেণ্টে মানে তেওঁলোকৰ টেলেণ্টটো দেখাব পাৰিব, তেওঁলোকলৈ প্লেচমেণ্টৰো এটা সুবিধা কৰি দিয়া হ'ব। ত' সেইটোৱে, আহক, চবেই আহক স্মাৰ্ট কম্পিউটাৰ এডুকেশ্যনত, গ্ৰাফিক্সৰ ওপৰত ক্লাছ কৰক। ধন্যবাদ। নমস্কাৰ। গুৱাহাটীৰ ৰাজগড়ত অৱস্থিত ক্ৰিয়েশ্যন বাই দীপাংকৰৰ স্বত্বাধিকাৰী দীপাংকৰ ডেকাই আজি আমাৰ স্মাৰ্ট কম্পিউটাৰলৈ আহি এটা খুব ভাল এটা ক্লাছ ল'লে। ক্লাছটো সম্পূৰ্ণ গ্ৰাফিক ডিজাইনৰ ওপৰত হৈছে। আমি আশা কৰোঁ ল'ৰা ছোৱালীসকলে গ্ৰাফিক ডিজাইনৰ ওপৰত অধিক গুৰুত্ব দিয়ক। আৰু দীপাংকৰ ডেকাই কৈছে যে গুৱাহাটীত বহুতো খালী পোষ্ট আছে গ্ৰাফিক ডিজাইনৰ, আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে গ্ৰাফিক ডিজাইনৰ ওপৰত অধিক পাৰদৰ্শিতা দেখুৱাব পাৰিলে তেখেতে জবৰো যোগাযোগ কৰি দিব বুলি কথা দিছে। নিশ্চয় এইটো আমাৰ কাৰণে খুব আনন্দৰ কথা, আনন্দৰ বাৰ্তা। সৰ্থেবাৰীৰ পৰা নৱজিৎ নাথৰ ৰিপৰ্ট, অমৃত নিউজ। অমৃত প্ৰবাহ, অসমীয়া সাপ্তাহিক কাকতৰ ডিজিটেল সংস্কৰণ অমৃত নিউজ। সত্যৰ সন্ধানত অমৃত নিউজ।